could be us. So back to what I was saying. Could be us. Hello, দোস্ত আপোনাক আকৌ এবাৰ স্বাগতম জনাইছো আসাম ইনফৰমেচন লৈ তো জিহেতু আপোনাক ইমান মৰম দিলে তাৰ বাবে আকৌ এবাৰ ধন্যবাদ তো আজি আমি আহিছো নবীন ভাই ষ্টোৰত তো আপোনাক বহুতে কৈছে যে সেকেন্ড হ্যান্ড মোবাইল লাগে তো সেইবাবে আপোনাক লৈছো যে সেকেন্ড হ্যান্ড মোবাইল তো মোৰ হৈতে আছে দাদা তো দাদাৰ নিজৰ নামটো আৰু গোটেই এড্ৰেছ কি আপোনাক কৈ দিব তো দাদাৰ লগত কথা পাতিলো তো দাদা আপোনাৰ নামটো কি আছিল আচ্ছা দেব আর আপনার এড্রেস কি আমার এড্রেস তো এই বকিষ্ট সারিয়ালি অপোজিট জিম পয়েন্ট হয় মেইন বকিষ্ট সারিয়ালি মানে আপনার বকিষ্টটো পার হই গেনে মানে বকিষ্ট যোৱা যোনটো রাস্তা আছে রাস্তার অপোজিট সাইড ন জিম অপোজিট সাইড যদি আপনি গণেশগুৰি সাইড পৰা আহে তেতিয়ালে আপনি ট্রাফিক পয়েন্টটো পার হই যেটো বকিষ্ট ফালে যোৱা রাস্তাটো তাৰে কুমাই গেনে অপোজিট জিম পয়েন্ট হয় আচ্ছা তো আপনার ইয়াতে আইফোন আর এন্ড্রয়েড মানে দুটাই পোৱা যায় হয় আইফোন আর এন্ড্রয়েড দুটাই অ্যাভেলেবল আচ্ছা তো স্টার্টিং প্রাইস কিমানৰ পৰা কিমান লৈকে পোৱা যাব আইফোনৰ স্টার্টিং রেঞ্জ আপোনাৰ 10000 ৰ পৰা হয় ৱাৰেণ্টি একো নাথাকে ৱাৰেণ্টি আমি প্ৰভাইড কৰিব নোৱাৰো কিন্তু কিছুমান দামী মডেলত ৱাৰেণ্টি থাকেও কিছুমান থাকে কিন্তু চব মডেলত নাথাকে আচ্ছা তো এতিয়া আমি হওক আইফোনৰ গোটেইখিনি চাই লওঁ মডেল কি কি এভেলেবল কিমান প্ৰাইজত এভেলেবল আছে তো চাই লওঁ তো ছিক্স এক্সৰ পৰা আমি ষ্টাৰ্ট কৰোঁ তো ছিক্স এক্স মডেলবিলাক পাই যাব এতিয়া 10500 নাই এতিয়া 11500 এইকেইটা পাই যাব 11500 এইকেইটা তাৰপিছত 13 আহিব 13000 আপোনাৰ 72 আহিব চাব পাৰে এবাৰ 26000ত এক্সাৰ পাই যাব আৰু এক্সটো গ'লে নেকি এক্সৰ প্ৰাইচ এতিয়া ডিছকাউণ্টতে চলি আছে 26ত আহিব এতিয়া এইটো 26 তো এইটো 26ত আহি যাব এইটো ধুনীয়া হৈ আছে কণ্ডিশ্যন বহুতে ভাল হৈছে আৰু বাকী আৰু আৰু আইফোনৰ এইকেইটা মডেল আছে আপোনালোকৰ আইফোনৰ হায়াৰ মডেল বৰ্তমান এতিয়া হেৰি চল্ড আউট হৈ গ'ল গোটেইকেইটা আহিব আৰু এসপ্তাহৰ ভিতৰত গোটেইখিনি আহি যাব নতুন ষ্টক আহি যাব আৰু এণ্ড্ৰইডৰ সবতকৈ কম কিমানত পাম এণ্ড্ৰইডত সবতচে কম এতিয়া 5000ৰ পৰাহে ষ্টাৰ্টিং আছে আচ্ছা চেমচাঙৰ 5000 পোৱা যায় কিন্তু সেইবিলাক ষ্টক এতিয়া শেষ হৈছে আচ্ছা মানে 3000ৰ ভিতৰত মানে পাই যাব পাই যাব আচ্ছা আচ্ছা তো যদি আপোনালোকৰ এণ্ড্ৰইডত যদি একদম কম দামৰ ভিতৰত যদি লাগে তেনেহ'লে আহিলে হ'ল কাৰণ ইয়াতে কম দামত আপোনালোকে বহুত ধুনীয়া ধুনীয়া মোবাইল পাই আছে তো এইটো 5000 নহয় এইটো চেমচাঙৰ 5000 আপোনালোকে পাই যাব আৰু বাকী আৰু কি কি আছে বাকী আৰু এণ্ড্ৰইডৰ ইয়াতে ল' ৰেঞ্জৰখিনি 10000ৰ তলত আছে এইখিনি ইয়াতে যিমানখিনি আছে গোটেইখিনি 10000ৰ তলত আছে আচ্ছা আৰু বাহিৰে আৰু যদি 10000ৰ ওপৰত লাগে এইবিলাক পাই যাব ওৱান প্লাছ আছে বা 5G ফোনবিলাকো আছে ওৱান প্লাছ অপ' ৰিয়েলমি অপ' ভিভো তো আহক এবাৰ আমি এণ্ড্ৰইডৰ গোটেই দামখিনি জানিলোঁ তো দাদা এণ্ড্ৰইডৰ মডেল এতিয়া বৰ্তমান ওৱান প্লাছৰ পৰা ষ্টাৰ্ট কৰোঁ আমি তো ওৱান প্লাছ 13500ৰ পৰা পাই যাব 500 আচ্ছা তো আৰু তাৰপিছত 13500 আহিব তাৰপিছত 16000 আহিব তাৰপিছত 70 আহিব 24000 আচ্ছা আৰু তাৰপিছত ওৱান প্লাছৰ এতিয়া বৰ্তমান এইকেইটাই আছে আৰু গেমিঙৰ কিবা ভাল ফোন আছে নেকি আপোনালোকৰ পক' ল'ব পক' গেমিঙৰ পক' আহিব ৰেম অলপ মেইন গেমিং বুলি নহয় এইবিলাক ৰেম ভাল পোৱা যাব এইবিলাক ছিক্স হেৰি আহিব ৰেডমি 9 Pro 6GB ৰেম বা 8GB ৰেমৰ এইবিলাক আছে 7 Pro আচ্ছা ৰিয়েলমিৰ ন ৰিয়েলমি আচ্ছা তো এইটো 14500 8GB 128GB আচ্ছা আচ্ছা তো এবাৰ আপোনালোকক প্ৰাইচখিনি দেখাই দিছোঁ তো গোটেইখিনি এবাৰ চাই লওক মডেল পিছফালৰ পৰা নিশ্চয় আপোনালোকে গম পাব চাই কেনে তো এবাৰ গোটেইখিনি আপোনালোকে চাই লওক
তো যদি আপোনালোকৰ 10,000ৰ ভিতৰত যদি বাজেট আছে যদি আপোনালোকক যদি তেনেকুৱা ধৰণৰ কিবা যদি মোবাইল লাগে ভাল কণ্ডিশ্যনত আপোনালোকে নবীন ভাইৰ ষ্টৰত আহক ইয়াতে আপোনালোক বহুত ধুনীয়া ধুনীয়া মোবাইল কম দামতে বহুত ধুনীয়া পাই আছে তো আপোনালোক দেখাই আছো 10,000ৰ তলত যিখিনি আছে গোটেইখিনি এবাৰ চাই ল'ব পাৰে আপোনালোকে 10,000ৰ তলত এবাৰ চাই লওক যদি আপোনালোক যদি 10,000ৰ তলৰ ভিতৰত যদি ভাল কণ্ডিশ্যনত যদি মোবাইল লাগে তেনেহ'লে আপোনালোকে ল'ব পাৰে এবাৰ গোটেইখিনি চাই লওক প্ৰাইচবোৰ তো দাদাহঁতৰ ইয়াতে আপোনালোকৰ যদি মোবাইল যদি বেয়া হৈ যায় তেনেহ'লে দাদা যদি মানে ৰিপেয়াৰ কৰে লগতে আপোনালোকৰ মোবাইলত যিখিনি এক্সেচৰিজ আছে গোটেইখিনি আপোনালোকে পাই যাব ইয়াতে আৰু যদি ইয়াৰ পৰা যদি আইফোন লয় আপোনালোকে তেনেহ'লে আইফোনৰ যিটো চাৰ্জাৰ থাকে সেই চাৰ্জাৰ আপোনালোক বহুত ডিছকাউণ্টতে দি দিব তো দাদা এনে যদি চাৰ্জাৰ ল'ব বিচাৰে তেনেহ'লে কিমানমান প্ৰাইচ পৰিব এনেইটো প্ৰাইচটো বেছিয়ে হয় ফোন ল'লে আমাৰ ইয়াতে কমতে পাই যাব 700-600 আইফোনৰ চাৰ্জাৰ পাই যাব আচ্ছা আচ্ছা তো 600-700 আপোনালোকৰ চাৰ্জাৰ পাই যাব ইয়াতে আৰু বাকী এনে যিখিনি লাগে আপোনালোকৰ ফোনৰ ইয়াতে গোটেইখিনি পাই যাব আৰু যদি মোবাইল যদি ৰিপেয়াৰ কৰিবলৈ দাদাৰ লগত কণ্টেক্ট কৰিলে হ'ল ডেছক্ৰিপশ্যনত গোটেইখিনি দিয়া থাকিব আপোনালোকে এবাৰ খালি আহি কিনে ভিজিট কৰিলে হ'ল গোটেইখিনি আপোনালোকে পাই যাব তো এবাৰ আপোনালোকৰ গোটেই আইফোন আৰু মানে যিখিনি ফোন আছে গোটেইখিনি আপোনালোকক দেখাই আছোঁ চাই লওক তো নবীন ভাইহঁতৰ অলৰেডি মানে এইখন দোকানৰ বাহিৰৰ আৰু দুখন দোকান আছে তো সেই দুখন দোকানত আমি নিশ্চয় যাম তো তাতো আমি ভিডিঅ' বনাম পাৰ্ট টু আৰু পাৰ্ট থ্ৰী হিচাপত তো সেই দুখন দোকানৰ আপোনাৰ এড্ৰেছটো ক'ত ক'ত পৰিব এখন আছে খানাপাৰাত আৰু এখন আছে জয়নগৰ চাৰিআলি জয়নগৰ চাৰিআলিটো অট' ষ্টেণ্ডৰ অপজিটত হয় আৰু খানাপাৰাৰ এখন ব্ৰিজৰ চাইডতে লাগি আছে আচ্ছা আচ্ছা তো আমি সেই দুখন দোকানতো যাম আৰু তাতে যিমান ফোন আৰু যি যি আছে এক্সেচৰিজ আৰু এন অল যিমানখিনি আছে গোটেইখিনি আপোনালোকক দেখাম তো চাই থাকক ভিডিঅ'টো যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নিশ্চয় কৰিব আৰু যদি ফোন যদি আপোনালোক লাগে কম দামত তেনেহ'লে আহি কিনে এবাৰ ভিজিট কৰিলে হ'ল ডেছক্ৰিপশ্যনত গোটেইখিনি দিয়া থাকিব দাদা থাকিব বা নবীন দাদা থাকিব আহিলে হ'ল আহি কিনে লৈ গ'লে হ'ল তো যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব নিশ্চয় কৰিব তো আজিলৈ এইখিনি আছিল নেক্সট লগ পাই আছোঁ আকৌ দাদাহঁতৰ নেক্সট দোকানত তো আজিলৈ এইখিনি বাই বাই